হেল্ল' ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল জনাৰ্ডানছ ব্লগ। আৰু মই এটা পোষ্ট দিছিলোঁ যে কেনেকুৱা ধৰণৰ ব্লগ লাগিব, চ' তাতে চবতকৈ বেছি পোষ্ট আহিছে ডেইলি ব্লগ। চ' আজিৰ পৰাই ডেইলি ব্লগটো আৰম্ভ কৰিছোঁ। তো সকলোকে গুড মৰ্ণিং প্ৰথমতে। আৰু ইয়াত চাহ আছে, চাহকাপ খাই লওঁ, তাৰপিছত বানানা আছে, এনে খাই লওঁ, তাৰপিছত ষ্টুডিঅ'লৈ যাম। আৰু কেনেকুৱা ধৰণৰ ব্লগ হয় চাই থাকিব। চেনেলত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু বেল আইকন প্ৰেছ কৰিব নাপাহৰিব, যাতে ডেইলি ব্লগছ আপোনালোকে পাই থাকে। চ' চাহকাপ খাই পেলাই ষ্টুডিঅ'লৈ যাওঁ ব্লগ। চ' পুৰা আন্ধাৰ হৈছে, চ' এতিয়া মই আছোঁ ষ্টুডিঅ'ৰ ভিতৰত। ষ্টুডিঅ'টো লেতেৰা হৈ আছে কিন্তু এতিয়া ঠিক নকৰোঁ বাৰু, মানে ইমান বেছি লেতেৰা হৈ থকা নাই। তো এতিয়া ক্লিন নকৰোঁ, চাওঁ মেকআপ ৰুমত কিবা লাগতিয়াল বস্তু যোনটো মই লাগতিয়াল কৰিব পাৰোঁ, যিহেতু কোনোফালে যাব নোৱাৰোঁ। আমাৰ এইখিনি জেগা কণ্টেইনমেণ্ট জ'ন কৰি দিছে আৰু বাহিৰৰ পৰিস্থিতি ইমান বেছি বেয়া। চ' ঘৰতে থাকি পেলাই কিবা কৰিব পাৰোঁ নেকি, মানে কিছুমান ৱেষ্টেজ বস্তু কিবাকিবি থাকে মোৰ ষ্টুডিঅ'ত বেছিকৈ থাকেই তেনেকুৱা। চ' যাওঁ মেকআপ ৰুমত চাওঁ কিবা যদি আছে তো কিবা বনাব পাৰোঁ যাতে ষ্টুডিঅ'ত সজাব পৰাকৈ তেনেকুৱা। আৰু এইফালে এটা আপোনালোকে দেখি আছে, এইফালে মই ব্লেক কালাৰ কৰিছিলোঁ ৱালখনত, আৰু ইয়াতে মই শিৱ এটা আঁকিম। চ' এইটো এনেই আঁকি থৈছোঁ, কমপ্লিট কৰা নাই, কমপ্লিট মানে কি ষ্টাৰ্টেই কৰা নাই, এইটো জাষ্ট মই এনেই হেৰি কৰি থৈছোঁ। চ' এইটোও কৰিম, আপোনালোকে ব্লগ দেখা পাব। চ' এতিয়া যাওঁ মেকআপ ৰুমৰ ভিতৰত। অ'কে, এইটো মোৰ মেকআপ, এই মেকআপ ৰুমটোৰ অৱস্থা নাই একেবাৰে। এই মেকআপ ৰুমত বহুতকেইদিন অহাই নাই, যিহেতু ফটোশ্বুট চলাই নাই, চ' মেকআপ ৰুমত অহাই নাই। অৱস্থা গোটেই বেয়া হৈছে, ইমান চকু দিব নালাগে বাৰু। চাওঁ এতিয়া ওপৰত কিবাকিবি থোৱা আছে বস্তু কি কি আছে চাওঁ, কিবা লাগতিয়াল বস্তু বনাব পাৰোঁ নেকি। চ' এতিয়া কেমেৰাটো বহুত ফুট আছে, চাই লওঁ এইটো। কিমানখিনি আহিব মই নাজানো, বাট দেখা পোৱা নাই। মই এনেকৈ দৰজাৰে হেণ্ডেলডালো থৈ দিছোঁ। মই এতিয়া ওপৰত উঠোঁ, উঠি পেলাই চাওঁ কি কি আছে। এইফালে পাইছোঁ কিবা হৈছে, এইফালে চাওঁ কি কি আছে। ইয়াতে এইটো পুৰণা কীবৰ্ড আছে চাগে, মেবি আৰু ইয়াতে চিডি ডিস্ক। অ'কে, এইটো মোৰ কামত আহিব। আৰু ইয়াতে আছে পুৰণা মাদাৰবোৰ্ড এখন। চ' এইবিলাক ইয়াতে কি কৰিব পাৰোঁ চাওঁ বাৰু, এইবিলাক লৈ যাওঁ। আৰু পাইছোঁ এটা কালাৰ, আছে নে আছে, য়েল্ল' কালাৰ। অ'কে, মোৰ এইটো বনোৱাত কামত দিব বাৰু, বৰ্তমান থৈ দিছোঁ ইয়াতে। অ'কে, এতিয়া ইয়াত চ' চিডি ডিস্কখিনি উলিয়াই লওঁ। অ'কে, বহুত পুৰণা পুৰণা কিবা চিডি ডিস্ক আছে, সেই মোৰ বহুত কামত দিব। চ' এটা কাম কৰোঁ, ব্লেক কালাৰ আছে, ব্লেক কালাৰ মাৰোঁ কেইখনমানত, তাৰপিছত কি বনাব পৰা যায় চাম বাৰু। বস্তু নমালোঁ, পালোঁ চিডি ডিস্কখিনি কালাৰ কৰিম এতিয়া, কিন্তু ফেনখন দিলোঁ আৰু গান অকণমান লগাই লওঁ, কেতিয়া কাম কৰিব ভাল লাগিব। যিহেতু মই ইউটিউবত বাৰু ব্লগটোত বাৰু মই গান শুনাব নোৱাৰিম, কি গান শুনিম, যিহেতু কপিৰাইটৰ কথা আছে। চ' এটা মিউজিক লগাই দিম মই, তাপ তাক আপোনাক মিউজিক শুনো আৰু দেখো মে ইচ কপ কালাৰ। Okay.
ফুল বেয়া। চ' এনেকৈ কেইখনমান কৰিলোঁ, আজিকালি এইখিনি কৰি থাকিলোঁ, হাতত কলাই গ'লোঁ, সেইখিনি শুকাওক, তেতিয়ালৈকে মই ব্ৰাছ ৰাছ কৰি থৈ দিওঁ, ষ্টুডিঅ'টো অকণমান ঠিক কৰোঁ নে কি। নেক্সটখিনিতো কালাৰ কৰা হ'ল, এইখিনি বাৰু শুকাওক আৰু তাৰপিছত কি বনাম এইখিনিৰে আপোনালোকে বেলেগ এটা ব্লগত দেখা পাব। আৰু যেনেকৈ মই এইখন মই ব্লেক কালাৰ কৰিছোঁ, এইখন হ'লে একচুৱেলি কৰিবলগীয়া হৈছিলে কিন্তু সময় পোৱা নাছিলোঁ, আৰু যিহেতু এতিয়া সময় পাইছোঁ চ' ভাবিছোঁ আজিয়ে কালাৰ কৰি দিওঁ ব্লেক কালাৰ। ত' প্ৰথমতে কালাৰ কৰিবলৈ হ'লে এইখিনি কমপ্লিট চাইড কৰিব লাগিব, পৰ্দাকে খুলিব লাগিব, তাৰপিছত ৱালখন অকণমান ঝাৰু মাৰিব লাগিব, তাৰপিছত কালাৰ কৰোঁ। ত' দেৰি নকৰিবলৈ কৰোঁ আৰু কামখিনি নেকি আপোনালোকে চাই থাকক। মই টি শ্বাৰ্টটো চেঞ্জ কৰি ল'লোঁ, নতুন টি শ্বাৰ্টটো একেবাৰে অৱস্থা নাইকিয়া হৈ যাব, এইটো নতুন টি শ্বাৰ্ট হয় একচুৱেলি, নতুন মানে অকণমান পুৰণা হ'লে কিন্তু নতুনে আছে আৰু। ত' সেইকাৰণে অকণমান পুৰণা বেয়া পটা চটা টি শ্বাৰ্ট পিন্ধি লৈছোঁ, এতিয়া কালাৰ লাগিলেও প্ৰব্লেম নাই। চ' মই এইখিনি বস্তু চাইড কৰোঁ আৰু এইটো ফোনেৰে মই টাইম স্লেপটো অন কৰি পেলাই থৈ দিম, কমপ্লিট আপোনালোকে দেখা পাব। তো চাহ আহি গৈছে, চাহটো খাই লওঁ, মিঠা চাহকাপ খাই লওঁ, চাহকাপ খাই মেলি বাকীখিনি কমপ্লিট কৰিম আৰু। অলমষ্ট হৈছে আৰু এই যে হোৱাইট হোৱাইট দেখি আছে, হোৱাইট পাৰ্চনখিনি থাকিব লাগিব, মানে পোহৰটো হাতত ৰখাব লাগিব, যিহেতু ব্লেক কালাৰ কৰিলোঁ যেতিয়া পৰ্দাটো নলগাওঁ আৰু। চ' চ' কি কৰিব পাৰোঁ পিছলৈতো বাৰু, তাতে প্লাইবোৰ্ড মাৰিব লাগিব, বৰ্তমান কি কৰিব পাৰোঁ চাব লাগিব, নহ'লে পৰ্দা দুখন লগাই ধৰি দিব লাগিব উপায় নহয়। ফাইনেলি কমপ্লিট হৈ গ'ল গোটেই ৱালখন কৰা, আৰু এইবিলাক গোটেই ৰুমটোৰ অৱস্থা নোহোৱা হৈ গৈছে ষ্টুডিঅ'ত, এইবিলাক এতিয়া মই চাফা কৰি এইবিলাক নেদেখোঁ আৰু। চ' যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে কমেণ্ট কৰি পেলাই জনাবলৈ নাপাহৰিব। চ' আজিকালি ইমানেই আছিলে, বাই বাই, বহুত বেছি ভাগৰ লাগিছে, আপাতত ভাতটো খাই পেলাই শুই দিওঁ আৰু, বাই বাই।